জনাইছোঁ। এইকেইটা দিন ভিডিঅ' ইমান দিব পৰা নাই, কাৰণ অকণমান বিজি আছোঁ, সেইকাৰণে ডেইলি ভিডিঅ' দিব পৰা নাই। আজি সৰুকৈ এটা ভিডিঅ' বনাইছোঁ, সেইটো বেলেগ একো নহয় বাৰু। আপোনালোকক কৈছিলোঁ যে মই ইয়াৰে আগৰ ভিডিঅ'টোত কৈছিলোঁ যে মই শ্বিলং গৈছিলোঁ, ছ' তাৰ সম্পৰ্কত মই কিছু কথা ক'ম বুলি ভাবিছিলোঁ, সেইকাৰণে আজি ভিডিঅ'টো বনালোঁ। আৰু ইয়াৰ লগতে আছে সৰুকৈ মানে মই কিছু বস্তু দেখুৱাব বিচাৰিছোঁ আপোনালোকক, ছ' চাই থাকিবচোন ভিডিঅ'টো। ছ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনালোকে জানেই যে মই শ্বিলং গৈছিলোঁ, যিটো আমাৰ ছামাৰ ভেকেশ্যন আছিলে, তাতে বেছি দিনৰ কাৰণে নহয় দুদিনৰ কাৰণে গৈছিলোঁ। দুদিনৰ কাৰণে শ্বিলং গৈ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চটো হৈছে শ্বিলং ঠাইখন বহুতেই ধুনীয়া। আপোনালোকে যদি নেচাৰ ভাল পায়, নেচাৰ ভাল পোৱা মানুহৰ কাৰণে শ্বিলংখন বেষ্ট প্লেচ হয়। ফাৰ্ষ্টতে আপোনালোকে কি কৰিব লাগে, আমি একচুৱেলি জনা নাছিলোঁ কথাটো। আমি গ'লোঁ, গৈ শ্বিলং নাপাওঁতে এটা মানে চেক পোষ্ট টাইপৰ আছে, তাত আমাক ৰখালে। ছ' সেই ঠাইখিনিত আমি গম পোৱা নাছিলোঁ একচুৱেলি কিহৰ কাৰণে ৰখাইছে। তাৰপিছত ওচৰত গৈ গম পালোঁ যে শ্বিলং যাবলৈ হ'লে আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব, যিহেতু শ্বিলঙৰ পৰা বাহিৰৰ মানুহ শ্বিলং চাবলৈ যায়, তেতিয়াহ'লে ৰেজিষ্টাৰ কৰি যাব লাগে। আৰু সেই ৰেজিষ্টাৰটো ক'ত কৰিব, আপোনালোকে এটা এপছ আছে, মেঘালয় টুৰিজম এপ বুলি আছে, সেই এপটো আপোনালোকে মোবাইলত ফাৰ্ষ্টতে ডাউনলোড কৰিব লাগিব, কৰি ইনষ্টল কৰি আপোনালোকে কেইজন মানুহ গৈছে, আপোনালোকৰ আধাৰ কাৰ্ড, তাৰপিছত আধাৰ কাৰ্ড, নাম, এড্ৰেছ, কমপ্লিট ডিটেইলছ আপুনি তাত ভৰাব লাগিব। তাৰপিছত আৰু এটা মেইন কথা হ'ল, আপোনালোক কেইদিনৰ কাৰণে গৈছে, কিহৰ কাৰণে গৈছে সেইটোও সুধিব। মেইনলিতো শ্বিলঙত বাৰু ভেকেশ্যনৰ কাৰণে যায়, ফুৰিবলৈ যায়, টুৰিষ্ট হয়, টুৰিষ্ট হিচাপে আপোনালোকে দিলে হ'ল। সেইখিনি কৰাৰ পিছতহে আপোনালোকে তাৰ পৰা শ্বিলঙৰ ভিতৰলৈ এণ্ট্ৰি কৰিব পাৰিব, নহ'লে কৰিব নোৱাৰে। এই কথাখিনি কোৱাৰ এটা মেইন উদ্দেশ্য হৈছে যে তাত আপোনালোকে যিহেতু নিজৰ মোবাইলত কামটো কৰিব লাগে, ছ' নেটৱৰ্কৰ খুব প্ৰব্লেম আছে তাতে, নেটৱৰ্কৰ কাৰণে ঘণ্টা ঘণ্টা ধৰি মানুহ তাত ৰখি থাকিব লাগে। আমিও আধা ঘণ্টামান সময় তাত ৰখিছোঁ, নেটৱৰ্ক নাপায়, একো চিমৰে আপোনালোকে তাত নেটৱৰ্ক নাপায়। ছ' সেইখিনি মাষ্ট বি কৰিবই লাগিব, যদি আপোনালোকে তেনেকুৱা নকৰে তেনেহ'লে আপোনালোক কোনো কাৰণত যাব দিয়া নহয়, আৰু যদি কৰিব নোৱাৰে তেনেহ'লে আপোনালোকে শ্বিলং যোৱাৰ সলনি ৰিটাৰ্ণ আকৌ ঘৰলৈ ঘূৰি আহিব লাগিব। ছ' মই এই কথাখিনি এইকাৰণে ক'লোঁ যাতে মানুহৰ সুবিধা হয়, আপোনালোক যোনে চাই আছে মোৰ ভিডিঅ'বিলাক, তেওঁলোকে ইন ফিউচাৰ যদি শ্বিলং যায়, মই বেলেগ ঠাইৰ কথা ক'ব যোৱা নাই বাৰু, মই যিহেতু ৰিচেণ্ট শ্বিলং যাই আহিলোঁ, ছ' শ্বিলঙৰে কথা কৈছোঁ। ইন ফিউচাৰ যদি আপোনালোকে শ্বিলং যায় তেনেহ'লে ঘৰতেই এই কামখিনি কৰিব, আৰু আপোনালোকৰ লগত কমপ্লিট ডকুমেণ্টছ ৰাখিব, আপোনালোকৰ নিজৰ ফটো দিব লাগে তাতে বাৰু, ফটোটো ডাইৰেক্ট ক্লিক কৰি পেলাই দিব পাৰি, ঘৰতে এপছটো ডাউনলোড কৰি আপোনালোকৰ ডিটেইলছটো ভৰাই গাড়ীৰ নাম্বাৰ লাগে, গাড়ীৰ নাম্বাৰো ভৰাব লাগিব, আপোনালোকে কেইদিনৰ কাৰণে যে গোটেইখিনি যেতিয়া আপোনালোকে ঘৰতে কমপ্লিট কৰি লৈ যাব, তেতিয়া তাত গৈ আপোনালোকে জাষ্ট দেখালে হ'ল যে মোবাইলত আপোনালোকে শ্ব' অফ কৰিব যে বোলে আমি ৰেজিষ্টাৰ কৰিছোঁ, তো তেতিয়া আপোনালোকৰ ছেকেণ্ডত হৈ যাব কামটো, আৰু তাৰ পৰা আপোনালোকে এণ্ট্ৰি পাব। ছ' এইখিনি হ'ল মেইন বেছিক কথা, আপোনালোকে শ্বিলঙত যোৱাৰ আগতে সেই কামখিনি কৰি ল'ব, তেতিয়া ভাল হ'ব। নেক্সট কথাটো হ'ল, আপোনালোকে শ্বিলঙত গৈ এজন টুৰিষ্ট গাইড আপোনালোকে ধৰি ল'ব, মানে হায়াৰ কৰি ল'ব, তেতিয়াহ'লে কি হয় মানে তাত আমি যিবিলাক নামেদি জানো শ্বিলংখনত, তাতে কমপ্লিট অপজিটত মানে তেওঁলোকৰ ভাষাত ঠাইবিলাকৰ নাম লিখা থাকে। ছ' আপোনালোকে যদি গুগল মেপ চাৰ্চ কৰিও যায় তেতিয়াহ'লে আপোনালোকৰ বহুত প্ৰব্লেম হ'ব, মানে ঠাইখিনি বিচাৰোঁতে বিচাৰোঁতে টাইমটো গুচি যায়। ছ' তাৰে লোকেল এজনক যদি আপোনালোকে হায়াৰ কৰি লয় তেতিয়াহ'লে ইজি হৈ যায়, সেইটো কাম কৰিলে ভাল লাগিব, মানে কি আপোনালোকে কম সময়তে বেছি ঠাই ঘূৰিব পাৰিব। এইখিনি হ'ল দুই নম্বৰ কথা। ইয়াৰ পিছত আহোঁ শ্বিলঙত গৈ মই এটা কথা মই বহুতেই ভাল পালোঁ, আপোনালোকে তাত গৈ মানুহখিনি ব্যৱহাৰখিনি চাব, ইমানেই ধুনীয়া ব্যৱহাৰ তেওঁলোকে, যে বাহিৰৰ পৰা মানুহ গ'লে মানুহক কেনেকুৱা ব্যৱহাৰ কৰিব লাগে তেওঁলোকে সঁচাকৈ কৈছোঁ, তেওঁলোকৰ পৰা শিকিব লগা আমি, তেওঁলোকে বহুত ধুনীয়া ব্যৱহাৰ কৰিছে, যাকে সুধিছোঁ যি কথাই সুধিছোঁ আপোনালোকক ধুনীয়াকৈ বুজাই দিছে কথাবিলাক, এনেকুৱা নহয় যে তেওঁলোক তাৰে লোকেল, সেইটো সেই হিচাপত তেওঁলোকে
নিজের ডেমাকিটো দেখাব তেনেকা একো নহয়। বহুত অমায়িক হয় মানুষবিলাক আর বড় ধুনিয়াকে কথাবিলাক বুঝাই দিয়ে তেওঁলোকে। তার উপরি এটা মই বহুত ভাল বস্তু দেখিছো, সেটো আপনাদের লগত আজ শেয়ার করো। সেটো হৈছে আমি যেতিয়া গৈছো তেতিয়া আমাৰ ইয়াতে আপোনালোকে চাব ট্রাফিক বুলি ফেলে কলে ট্রাফিক জ্যাম যেতিয়া হয়, ট্রাফিক জ্যাম হলে কি হয় আপোনালোকৰ গাড়িবিলাক ইফালে সিফালে এনেকে গুছি যায়। আর কোনো রুলস এন্ড রেগুলেশনস বুলি ফেলে কথাটো নাই বুলিয়ে কব পারি আমার ইয়াত, কিন্তু তাত আপোনালোকৰ লাইন বাই লাইন যায় গাড়ি। তাত এনেকুৱা নহয় যে মাজতে এখন গাড়ি সোমাই দিব বা এখনে এখনক অভারটেক করেছে, তেনেকুৱা ধরনের কোনো কথা নাই। সেইটো বস্তু চাই বহুতে ভাল লাগিছে, ইমান ডিসিপ্লিনত চলে মানে সেই ডিসিপ্লিনটো চাই বহুত ভাল লাগিছে। তাৰোপৰি আপোনালোকে গৈ থকা গাড়ী মাজতে টার্নিং ইউ টার্ন লৈ ফেলে আপোনালোকে ঘুরি আহিব নোৱাৰিব, একদম সার্কল আছে মেইন, সেই সার্কলত ঘুরি আহিহে আপোনালোকে আকৌ যদি এফালে যাব লাগে তেতিয়াহলে মেইন সার্কলত ঘুরি আহিব লাগিব। আপোনালোকে মাজতে আপোনালোকে ইউ টার্ন লব নোৱাৰে। তাৰোপৰি তার ট্রেফিক পুলিশ এজনের মই কথা কওঁ, ভিডিওখিনি মই ক্যাপচার কৰিব নহল মানে হঠাতে হৈ গল। কি হল, আমি জামত ফাঁসি আছিলোঁ তাতে। সো জাম মানে কি ট্রাফিক পয়েন্ট এটা, তাত আমার গাড়ি রয়ে আছিল আর তাত আপনার কোথাও ইমানেই ডিসিপ্লিন, ট্রাফিক পুলিশজনে রই এসাইডে এসাইডে ধুনিয়াকে চলাই নিছে গাড়ি রখাই, ইফালের গাড়ি সিফাল হব দিছে ট্রাফিক পয়েন্টত। তো তাত কি হল, আমি রই আছো, আমি এইফালের গৈছো, যার দিনের ঘটনা এই আমি এইফালের গৈছো, তাত আমি জামত রখি আছো যেহেতু আমাকে রবলে সিগনেল দিছে, আমি রই আছো। তেতিয়া কি করেছে ট্রাফিক পুলিশজনে চারিওফালের গাড়িবিলাক রখাই দিছে, রখাই দি কি করেছে স্কুলের সৰু সৰু লৰা ছোৱালী পাঁচ ছয়টামান লৰা ছোৱালী আছিলে। সো সেই লৰা ছোৱালীকেইটা পার হব পৰা নাছিলে, রাস্তা ক্রস করব পৰা নাছিলে। ট্রাফিক পুলিশজনে কি করেছে গাড়ি চববিলাক গাড়ি রখাই দিছে, রখাই দি তেওঁ নিজে লৰা ছোৱালীকেইটা হাতত ধৰি পার করাই দিছে। মানে দৃশ্যটো ইমানেই ধুনীয়া আছিলে যে চাই থাকোঁতে মই পাহৰি গ'লো একচুয়ালি ক্যাপচার কৰি থবলে সেই দৃশ্যটো আপোনালোকক দেখুৱাব পাৰিলোঁ হয়, কিন্তু এতিয়া কি কম, সেই দৃশ্যটো মানে চাই ইমানে ভাল লাগিলে যে পাহৰি গ'লো ক্যাপচার কৰিব লাগিছিল বুলি, আৰু সেইটো বহুত ভাল লাগিছে, সেইকাৰণে আপোনালোকৰ লগতো শেয়ার কৰিলো। এতিয়া এইখিনিয়ে কথা আছিলে মেইন শ্বিলঙলৈ আপোনালোকক কব খোজা আৰু মোৰ যিখিনি অনুভৱ আছে সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো। এতিয়া আপোনালোকক দেখুৱাম এটা বস্তু, এটা বস্তু মানে মোৰ কিছু ফেভৰেট ইয়াৰিংস কেইযোৰমান আছে, সো সেইখিনি আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰোঁ। সো ফাৰ্ষ্ট ইয়াৰিংযোৰ দেখাই লওঁ আপোনালোকক, ফাৰ্ষ্টতে দেখাওঁ মই এইযোৰ, এইযোৰ ইয়াৰিং দেখিছে চাগে, এইযোৰ ৰঙা হয়, চুমকা হয় আৰু এইযোৰ ডাঙৰ হয় বহুত। এইযোৰ মই বহুত ভাল পাওঁ, বহুত পিন্ধিছোঁ এইযোৰ মই, মই আপোনালোকক পিন্ধি দেখাইছোঁ লোকটো কেনেকুৱা হয়। এইযোৰ পিন্ধিলে এনেকুৱা দেখি, আপোনালোকে দেখাত ডাঙৰ দেখি ভাবিব যে ইয়াৰিংযোৰৰ ওজন আছে বুলি, কিন্তু আপোনালোকক কওঁ মই ইয়াৰিংযোৰৰ এইযোৰৰ একদমেই ওজন নাই, এনেকৈ মানে কাণখন টানি নাথাকে, দেখাত ডাঙৰ হয় কিন্তু ওজন নাই চুমকাযোৰৰ। ইয়াৰে কমপ্লিট লুকটো হৈছে, এইযোৰ হ'ল মোৰ ফাৰ্ষ্ট ইয়াৰিং, মোৰ বহুত ভাল লাগে এইযোৰ, অকণমান ঝুমকাই হয় প্ৰায় একে, কিন্তু ইয়াৰে এই বীজকেইটা বেলেগ, ইয়াতে অকণমান ডিজাইনটো বেলেগ আছে, ইয়াতে পাথৰৰ কাম কৰা আছে কিন্তু আগৰযোৰত নাছিলে। মেইনলি মেখেলা চাদৰ শাড়ীৰ লগত এনেকুৱা ঝুমকা যদি আপোনালোকে পিন্ধে তেতিয়াহ'লে ডিঙিত একো নিপিন্ধিলেও হৈ যায়। নেক্সট দেখুৱাওঁ এযোৰ, এইযোৰ এযোৰ টপ টাইপৰ হয় আৰু ইয়াতে পাথৰৰ কাম কৰা আছে, গোটেই ইয়াৰিংযোৰ পাথৰৰ কাম কৰা আছে। নেক্সট আৰু এযোৰ আছে এইযোৰ, এইযোৰ মই মেইনলি মেখেলা চাদৰৰ লগত পিন্ধোঁ। মই ইয়াৰিংছ কেইযোৰ এইকেইযোৰ যিকেইযোৰ দেখুৱালোঁ মই আপোনালোকক ওজন নাই, সেইকাৰণে কাণখনে কষ্ট নাপায়। এইযোৰ চিলভাৰত আছে চাওক, এইযোৰটো একদমেই পাতল, এইযোৰ দেখাত বহুত ডাঙৰ কিন্তু এইযোৰ বহুত পাতল এইযোৰ, চ' লুকটো এনেকুৱা আহে। নেক্সট দেখুৱাওঁ এইযোৰ, আপোনালোকে মোৰ ভিডিঅ'ত দেখিছে মোক পিন্ধা এইযোৰ চাওক, আৰু এইযোৰ দেখুৱাওঁ মই আপোনালোকক লাষ্ট চাওক এইযোৰ,
এইযোৰ অসমীয়া গহনাৰ ডিজাইনৰ এই ইয়েৰিংছযোৰ এইযোৰ মোৰ বহুত ফেভৰেট হয়, কাৰণ এটা আছে ইয়াতেও বাৰু, এইযোৰ মোৰ ফ্ৰেণ্ড এজনী ছিলেকশ্যন কৰি দিছিলে, তাই মোৰ বেষ্ট ফ্ৰেণ্ড হয়, আমি কলেজৰ একেলগে পঢ়া আমি, চ' এদিন চ' আপোনালোকৰ লগত আজি মই শ্বেয়াৰ কৰিলোঁ মোৰ শ্বিলং যোৱাৰ পৰা হোৱা এক্সপিৰিয়েঞ্চৰ কথা, আৰু তাৰ লগতে দেখুৱালোঁ মোৰ কেইযোৰমান ফেভৰেট ইয়েৰিংছ। আজি ভিডিঅ'টো জাষ্ট ইমানেই আছিলে, ভিডিঅ'টো যদি আপোনালোকে চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ কোনযোৰ ইয়েৰিংছ আপোনালোকে ভাল পাইছে কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু মোৰ চেনেলটো যদি আপোনালোক নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব, যাতে মোৰ চেনেলৰ পৰা যোৱা ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতে পায়। চ' আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।